অপেক্ষাৰ অন্ত পৰিল। অৱশেষত চি বি আইৰ হাতলৈ জুনমণি ৰাভাৰ মৃত্যুৰ তদন্ত। দিল্লীৰ পৰা উপস্থিত হৈছেহি গুৱাহাটী ডি আই জি লাভলী কাটিয়াৰ আহি উপস্থিত হৈছে। এতিয়া আৰু চিন্তা নাই নহয় জানো, গতিকে আমি আশা কৰিব পাৰোঁ যে চি বি আই উৰহি গছৰ ওলাব, হয়নে? যিখিনি আমাৰ অসম আৰক্ষীয়ে চি আই ডিয়ে নহয় জানো উলিয়াব নোৱাৰিলে, সেইখিনিয়ে চি বি আইয়ে ভালমতেদি তদন্ত কৰিব। আমি যাতে অসমবাসী আশা কৰিব পাৰোঁ আৰু নহয় জানো যে আশাৰ ৰেঙনি এটা অলপ অলপ দেখিবলৈ পাইছোঁ আৰু, কি কয় ৰাইজ? গতিকে এতিয়া আৰু কোনো ৰৌ বৰালি সাৰি যাব নোৱাৰে, এতিয়া আৰু চিন্তা নাই, কাৰণ এতিয়া চি বি আইয়ে অকণো খুঁত নেৰে, হয় নাই? চি বি আই তদন্তলৈ আহিলে যেতিয়া জুনমণিৰ তদন্ত হ'বই ভালমতেদি। গতিকে জুনমণিৰ যোনে ইমান অত্যাচাৰ কৰি মাৰিছিল তাৰ মানে উচিত তদন্ত হ'ব লাগে, তেতিয়া আমি অসমবাসী ৰাইজেও শান্তি পাম আৰু জুনমণিৰ মাক ককায়েকেও অলপ হ'লেও শান্তি পাব। নহয় জানো ছোৱালীজনীটো গুচিয়ে গ'ল এই পৃথিৱীৰ পৰা। গতিকে মানে কি হ'ল, ইমান যদি আমাৰ অসম আৰক্ষীয়ে যদি এই কথাটো যদি অলপ গুৰুত্ব দিলেহেঁতেন, হয় নাই, ভালকৈ, গতিকে এইটো বস্তুটো ফাৰ্ষ্টৰ পৰাই উলিয়াব পাৰিলেহেঁতেন। কিন্তু আমি বস্তুবোৰ লাহে লাহে গম পাইছোঁ যে আমাৰ প্ৰায়বিলাক অসম আৰক্ষীয়ে জড়িত আছে। অসম আৰক্ষীৰ প্ৰায়বিলাক ডাঙৰ ডাঙৰ অফিচাৰ জড়িত আছে, সেইকাৰণে এইটোত অলপ লেহেমীয়া গতিত চলা হৈছে। আৰু যি নহওক, শেহতীয়াকৈ হ'লেও মানে আমাৰ অসম চৰকাৰে এই কথাটো বহুত বেছি গুৰুত্ব দিছে, গতিকে অপেক্ষাৰ অন্তত চি বি আইৰ তদন্তলৈ আহিল আৰু বহুত বেছি ভাল লাগিছে। আৰু এতিয়া আৰু ভাগিন চাগিন কোনো সাৰি যাব নোৱাৰে আৰু, নহয় জানো, এতিয়া চব জালতে পৰিব আৰু। আমি বিচৰা মতেদি যাতে মানে দোষীয়ে যাতে শাস্তি পায় আমি সেইটোৱে বিচাৰোঁ আৰু। ঠিক আছে, মোৰ ক'বলগীয়াখিনি ইমানেই। আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে তেতিয়াহ'লে এটা কমেণ্ট কৰি দিব। ঠিক আছে, বাই।